এফালে মই বাইককেইখন দেখাই দিছোঁ। এইকেইখন আপোনালোকৰ বাবে টেষ্ট ড্ৰাইভৰ বাবে ৰাখিছে। আপোনালোকে ইয়ালৈ আহক, আহি এই বাইকসমূহৰ টেষ্ট ড্ৰাইভ লওক। তাৰপিছত যদি আপোনালোকৰ সঁচাই ভাল লাগিছে, ভালটো লাগিবই, কাৰণ যিসকলে চলাই থাকে সেইসকলে গমেই পায়, আহক টেষ্ট ড্ৰাইভ লওক আৰু তাৰপিছত আপোনালোকে যিখন পচন্দ হৈছে আপোনালোকে ঘৰলৈ লৈ যাওক। আছোঁ বৰ্তমান সোণাৰীত আৰু ইয়ালৈ অহা মূল কাৰণ হৈছে যি আমাৰ চুকাফা ৰাইডাৰ্ছ ক্লাবৰ এজন সদস্য উদীপ্তদা, ভিতৰলৈ গৈ ভালদৰে তেওঁক দেখাম। তাৰ আগতে আপোনালোকক লোকেশ্যনটো দিওঁ, যি সোণাৰী যি ASTC বাছ ষ্টেণ্ড আছে, বাছ ষ্টেণ্ডৰ একেবাৰে সন্মুখৰ ফালে ৰাস্তাটো সোমাই আহিছে। অলপ সোমাই আহিলেই আপোনালোকে এইডোখৰ পাই যাব ৰয়েল এনফিল্ড ডিলাৰটো, আৰু অকণমান আগত আছে ক'ৰ্ট তিনিআলি। এইখিনিয়ে লোকেশ্যন সৰ্বপ্ৰথমে আপোনালোকক দি ল'লোঁ, আপোনালোকে আহিবৰ বাবে সুবিধা হ'ব। এতিয়া ভিতৰলৈ যাওঁ, গৈ মেলি ভালদৰে আপোনালোকক দেখাই আছোঁ আৰু সমূহ ডিটেইলছ দিম। আৰু আপোনালোকে মোৰ ভিডিঅ' যিসকলে চাই মেলি ইয়ালৈ আহিব সেইসকলৰ বাবে কিবা এটা স্পেচিয়েল থাকিব। ভিতৰলৈ এতিয়া আহি গ'লোঁ, এণ্ট্ৰি ডিলাৰৰ ভিতৰত এফালে ষ্টাফসকল সকলো আছে, নিজৰ নিজৰ কামত প্ৰত্যেকে ব্যস্ত। এফালে কাষ্টমাৰো দুজনমান আছে, এওঁলোকৰ লগতো ভালদৰে কথা পাতিম আৰু ইয়াত যি বাইকসমূহ আছে সেই বিষয়ে লৈ আপোনালোকক ভালদৰে ক'ম। তাৰ আগতে এই যি প্ৰথমতে আপোনালোকক ক'লোঁ যে আমাৰ চুকাফা ৰাইডাৰ্ছ ক্লাবৰ যি উদীপ্তদা, উদীপ্তদাৰ লগত সৰ্বপ্ৰথমে আপোনালোকক চিনাকি কৰাম, যিজন এই ডিলাৰৰ অ'নাৰ হয়। প্ৰথমতে তেওঁৰ ওচৰলৈ গৈ লওঁ, তেওঁৰ লগত দুআষাৰমান কথা পাতিম, তাৰপিছতহে ভালদৰে আপোনালোকক কি কি বাইক আছে সেই বিষয় লৈ আপোনালোকক কৈ আছোঁ। এয়া যে ভিতৰলৈ সোমাই আহিয়ে এফালে আছে উদীপ্তদা আৰু এফালে আছে উদীপ্তদাৰ ৱাইফ মানে বৌ যে ৰীণা দাস, দুয়োজনকে প্ৰথমে সোমাই আহি যি ইয়াত লগ পালোঁ। সৰ্বপ্ৰথমে আপোনালোকক দুজনকে নমস্কাৰ জ্ঞাপন কৰিলোঁ আৰু আপোনালোকলৈ শুভেচ্ছা থাকিলে যি আপোনালোকে নতুনকৈ যি ডিলাৰটো অপেনিং কৰিলে। আজি ডিলাৰটো অপেনিং কৰা প্ৰায় চাৰিদিনমান হৈছে, নহয় জানো? প্ৰথমতে মই এটা কথা সুধিব বিচাৰিম, যদি যিসকলে ভিডিঅ' চাই ইয়ালৈ আহিব সেইসকলৰ বাবে স্পেচিয়েল কি দিব আপুনি? আছে ডিস্কাউণ্ট, আছে আমাৰ সকলোতে আছে, আমাৰ মটৰচাইকেলটো ডিস্কাউণ্ট আছে, এচেচৰিজত আছে, গিয়েৰত আছে, পাৰ্টছত আছে, আহিলে হ'ল, আমি দিম, নিশ্চয় দিম। আপোনালোকে বহু কথা যি নাজানে, যি বিশেষকৈ ময়ো ৰয়েল এনফিল্ড বাইক চলাই থকা আজি বহুত দিনেই হ'ল, কিন্তু দুটামান কথা যি এতিয়ালৈকে মই গম পোৱা নাছিলোঁ, ভাবিলোঁ যে আপোনালোককো জনাওঁ। যে কাষ্টমাৰ ছাৰ্ভিচ, সেই ছাৰ্ভিচৰ বিষয় লৈ দুআষাৰমান আপোনাক ক'বলৈ অনুৰোধ জনালোঁ যে কাষ্টমাৰ কেনেকুৱা ধৰণৰ কি কি ছাৰ্ভিচ বৰ্তমানলৈকে আপুনি আপোনাৰ ডিলাৰৰ পৰা প্ৰভাইড কৰিব। যদি তেওঁলোকে ইয়াত মটৰচাইকেলখন লৈ আহিবলৈ তেওঁলোকৰ সময় সুবিধা হোৱা নাই, তেওঁলোকে আমাক ফোন কৰিলে আমাৰ ইয়াৰ পৰা টেকনিচিয়ান গৈ তেওঁলোকৰ য'তেই মটৰচাইকেল নাথাকক থাকিলে 15 কিলোমিটাৰ ভিতৰত আমি ঘৰত গৈ বিনামূলীয়াকৈ ছাৰ্ভিচ দিম। যদি তেওঁ এডিচনেল যিবিলাক বস্তু লগাব, অকল বস্তুৰহে তেওঁলোকে বা তেওঁলোকৰ যিটো চিডুল ছাৰ্ভিচিং হ'ব, যিটো তেওঁলোকে পে' কৰিব লাগে ইয়াত আহিলে সেইটোৱে পে' কৰিব লাগে। আমি যিটো সুবিধা তেওঁলোকক ঘৰত গৈ দিম সেই সুবিধাটো সম্পূৰ্ণ বিনামূলীয়া। আৰু এটা থাকে ইয়াতে ৰোড ছাইড এচিষ্টেণ্ট, সেইটো হয়তো সকলোৱে জানে বা নাজানিলেও কৈ দিছোঁ, ৰোড ছাইড এচিষ্টেণ্ট যিসকলৰ আছে তেওঁলোকে তাৰ সুবিধা উঠাওক, যিসকলৰ নাই তেওঁলোকে সোনকালে আহি ৰোড ছাইড এচিষ্টেণ্টটো লৈ লওক। এতিয়া যিসকলৰ নাই বুলি ক'লে আপুনি, সেইসকলৰ বাবে মই ক'ব বিচাৰিছোঁ, সেইটোৰ বাবে তেওঁলোকে কি কৰিব লাগিব? তেওঁলোকে আহিলে হ'ল, ইয়াত আহিলে তেওঁলোকে তাৰ এটা পেকেজ থাকে ৰোড ছাইড এচিষ্টেণ্টৰ, সেই পেকেজটো তেওঁলোকে এটা মিনিমাম এমাউণ্ট পে' কৰি পিনে তেওঁলোকে সেইটো সুবিধা ল'ব পাৰিব। নতুন বাইকৰ ওপৰতে হ'ব নে যিসকলৰ পুৰণা বাইক আছে সেইখিনিৰ ওপৰতো হ'ব? নতুন বাইক যিসকলে পাৰ্চেছ কৰিছে তেওঁলোকৰ এবছৰ সম্পূৰ্ণ বিনামূলীয়া থাকে। আচ্ছা, প্ৰথমতে এবছৰ পায়ে যাব? এবছৰ তেওঁলোকে সম্পূৰ্ণ বিনামূলীয়া থাকে আৰু ছেকেণ্ড, দ্বিতীয় বছৰ, তৃতীয় বছৰৰ কাৰণে তেওঁলোকে ল'ব লাগিব। যিসকল পুৰণা তেওঁলোকৰ আহিলে হ'ল, তেওঁলোকে নতুনকৈ আকৌ ল'ব লাগিব। যিসকলৰ বৰ্তমানলৈকে লোৱা নাই বা যিসকলৰ বাইক লোৱা আজি কেইবাবছৰো হ'ল, সেইসকলেও এই সুবিধা ল'ব পাৰিব। সেইসকলৰ বাবেও অকণমান জনাই দিলোঁ কথাষাৰ, ডেছক্ৰিপশ্যনত সকলোখিনি ডিটেইলছ আছে, আপোনালোকে ভালদৰে চাই লওক, তাত গৈও আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰিব যে সেই সুবিধা ল'বৰ বাবে কি কৰিব লাগিব। আৰু সোণাৰীত যি ৰয়েল এনফিল্ডৰ ডিলাৰ, যি প্ৰথমবাৰ ৰয়েল এনফিল্ডে
ডাইরেক্ট ডিলার এটা দিছে সোনারি যিনি কি বেলেগ বেলেগ কোম্পানি বিলাক দেখা যায় হিবাহাগৰৰ লগত টাই আপ আছে মানে সাব ডিলার হিসাবে সাব ডিলার সাব ডিলার হিসাবে রয়্যাল এনফিল্ডে ইয়াক কোন প্রথমবার ভাবে সম্পূর্ণ এটা ডিলার দিছে জি আপোনাক আগো পুনৰবাৰ অভিনন্দন জ্ঞাপন কৰিলো শুভেচ্ছা জ্ঞাপন কৰিলো যে আপুনি প্রথমবার ডাইরেক্ট ডিলার এটা পাইছে রয়্যাল এনফিল্ডৰ হে বিষয়ে আপোনাৰ জি সংস্থাপনৰ সুবিধা আৰু কিনিব কাৰণে এটা সুবিধা পাব সাৰ্ভিচিং কাৰণে এটা সুবিধা পাব আৰু যোৱা বছৰ 2022 চনত টেলিগ্ৰাফত এটা এডভাৰ্টাইজমেণ্ট পালো যে আমাৰ অসমত যিবিলাক নতুন ডিষ্ট্ৰিক্ট গঠন হৈছে সেই ডিষ্ট্ৰিক্টবিলাকৰ কাৰণে তেওঁলোকে ডিলাৰ এপইণ্ট কৰাব তেতিয়া সেইধৰণে মই এপ্লাই কৰিলোঁ মই এপ্লাই কৰা একচুৱেলি অলপ দেৰিয়ে হৈছিলে মোৰ আগত 10 জনে অলৰেডি এপ্লাই কৰি ৰাখিছিলে তাৰে 2-3 জন আমাৰ ইয়াৰে স্থানীয় আৰু বাকীবিলাক বেলেগ জিলাৰ আছিলে কিন্তু শেষত গৈ ডিলাৰশ্বিপটো মই ছিলেক্ট কৰিলোঁ 7-8 ৰাউণ্ড ইণ্টাৰভিউ দিবলগীয়া হ'ল 8 ৰাউণ্ড ইণ্টাৰভিউ দিয়াৰ পিছত অৱশেষত মই ছিলেক্ট হৈ ইয়াৰ খুলিবৰ কাৰণে মই অনুমতি পালোঁ আপোনালোকৰ বাবে তেওঁৰ পৰা দুআষাৰমান সুধিলোঁ আপোনালোকক তেওঁ দুআষাৰমান ক'লে যেতিয়া আপোনালোকে ইয়ালৈ আহিব বাইক এখন ল'বৰ বাবে তে কিমান সোনকালে আপোনালোকে বাইকখন ল'ব পাৰিব আৰু কেনেকুৱা ধৰণৰ সুবিধাৰে ল'ব পাৰিব কি কি ফাইনেন্স কৰিব পাৰিব সেই বিষয়ে দুআষাৰমান আপোনালোকক জনাই লওক অধিকতাক অনুৰোধ জনাইছোঁ অকণমান জনাই দিবৰ বাবে আমাৰ ইয়াত আমাৰ IDFC আছে চোলাৰ ফাইনেন্সৰ আছে ৰিপ্ৰেজেণ্টেটিভ তেওঁলোকে মোতকৈ ভালকৈ বুজাব পাৰিব আধা ঘণ্টাতে ফাইনেন্স হৈ যায় কি ধৰণে হয় কেনেকৈ হয় তেওঁলোকে মোক ভালকৈ বুজাব তো মিৰাজ স্বাগতম জনালো আৰু আপোনালোকক প্ৰথমতে অকণমান নিজৰ পৰিচয় দিবৰ বাবে অনুৰোধ জনাইছো নমস্কাৰ মোৰ নাম শ্ৰী ডাবল গোপাল বৰিয়া মোৰ ঘৰ চৰাইদেউ ডিষ্ট্ৰিক্টতে এই কানমাৰী বালিজান গাঁৱত গাঁও আধা ঘণ্টাৰ ভিতৰত ফাইল লগ ইন কৰি হৈ যায় সম্পূৰ্ণ গাড়ী আধা ঘণ্টাৰ ভিতৰত লৈ যাব পাৰিব আমাৰ ভাল ভাল স্কিম আছে অনলাইনতে সব হয় আজিকালি আৰু এজন যি আছে আপোনাৰ কি কোম্পানী গলে আমাৰ চলা ফাইনেন্স চলা মণ্ডলম হয় আচ্ছা চিভিলৰ ওপৰত ডিপেণ্ড কৰিব তেনেকৈ স্কিম থাকে আমি লগাব পাৰোঁ আচ্ছা আপোনালোকৰ সুবিধাৰ্থে মই তেওঁলোকক দুজনকো দুআষাৰমান সুধিলোঁ আৰু তেওঁলোকক দুজনকো দেখাই দিলোঁ আৰু লগতে দুইজনৰে মই কণ্টেক্ট নাম্বাৰ আৰু অলপ ডিটেইলছ মই ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে ডেছক্ৰিপশ্যনত ক্লিক কৰক তেওঁলোকৰ দুজনৰে ফোন নাম্বাৰ পাই যাব আৰু যদি কিবা সুধিবলগীয়া আছে আপোনালোকে ফোন কৰি সুধি ল'ব পাৰিব ঠিক আছে দুইজনকে ধন্যবাদ জ্ঞাপন কৰিলোঁ এতিয়া বাইক সমূহৰ বিষয়লৈ কিছু কথা এতিয়া আপোনালোকক জনাওঁ এফালে মোৰ লগত আছে জাকিৰ আহমেদ নমস্কাৰ এফালে চেলছৰ হয় তেখেতে তেওঁৰ পৰাই মই জানিম আপোনালোককো জনাম আৰু আপোনাক অনুৰোধ জনাইছোঁ যে দুআষাৰমান ৰাইজৰ বাবে যে ইয়াত কি কি বাইক আছে কি কি মডেল আৰু দাম কিমান যিসকলে বৰ্তমানলৈকে ভাবি আছে অনলাইন চালেতো গম পায়ে তথাপিও এনেকৈ চাই অলপ বেছি ভাল পায় নহয় জানো মই জনাই দিছোঁ আপোনাৰ এখন আছে হাণ্টাৰ 350 হয় এখনৰ 3টা মডেল আছে আপোনাৰ ৰেবেল ডেপাৰ এণ্ড ফেক্টৰী তাত আপোনাৰ কালাৰ ভেৰিয়েণ্ট পাই যাব বৰ্তমান মডেল 3টা আছে কালাৰ ভেৰিয়েণ্টটো তাৰ ভিতৰত আপুনি পাই যাব এখনৰ আপোনাৰ ষ্টাৰ্টিং হৈ যায় 149,000ৰ পৰা প্ৰায় 149,000ৰ পৰা ষ্টাৰ্ট হৈ যায় নেক্সট আপোনাৰ এখন মিটিয়ৰ এখন আপোনাৰ মিটিয়ৰ ছুপাৰনোভা মিটিয়ৰ ষ্টেলাৰ আৰু ফায়াৰৱল 3টা ভেৰিয়েণ্টত আছে 3টা ভেৰিয়েণ্টৰ ভিতৰত সেই ছেম আপুনি কালাৰ ভেৰিয়েণ্টটো পাই যাব এখন হৈ গ'ল স্ক্ৰেম স্ক্ৰেমখন হৈ গ'ল এখন আমাৰ হিমালয়ান স্ক্ৰেম ঠিক আছে এইখনৰ আপোনাৰ ষ্টাৰ্টিং প্ৰাইচ হৈ যাব 2,36,000ৰ পৰা ষ্টাৰ্ট হৈ যায় আপোনাৰ এইখনৰ সেই ছেম আপুনি হিমালয়ান যোনখন দেখিছে সেইখনৰ অকণমান লুকটো চেঞ্জ আছে বাকী আপোনাৰ ইঞ্জিনৰ চিচিৰ পৰা সম্পূৰ্ণ ছেম পাব নেক্সট আপোনাৰ ক্লাছিক 350 ক্লাছিক 350ৰ ভেৰিয়েণ্ট আছে আপোনাৰ কালাৰ ভেৰিয়েণ্টৰ ওপৰত আকৌ কালাৰ ভেৰিয়েণ্টটো পাই যাব এনেকুৱা আমাৰ আৰু আপোনাৰ আছে হিমালয়ান বৰ্তমান আমাৰ বাহিৰত টেষ্ট ৰাইডৰ কাৰণে এখন আছে টেষ্ট ৰাইডৰ কাৰণে আপুনি পাই যাব ক্লাছিকৰ আমাৰ বেছিভাগ ভেৰিয়েণ্ট বহুত পাই যাব মানে ক্লাছিকৰ যিখিনি ভেৰিয়েণ্ট আহে সেইখিনি ভেৰিয়েণ্ট প্ৰায় মানুহে পচন্দ কৰে আৰু চবতকৈ আমাৰ মডেলৰ ভিতৰত কালাৰ ভেৰিয়েণ্টৰ ভিতৰত ক্লাছিক 350 ভেৰিয়েণ্ট আপোনাৰ চবতকৈ বেছি পাই যাব ঠিক আছে আপোনাৰ ক্লাছিক 350ৰ প্ৰাইচ আপোনাৰ ষ্টাৰ্ট হৈ যাব 216,000ৰ পৰা ষ্টাৰ্ট হৈ যাব ঠিক আছে প্ৰায় 216,000ৰ পৰা আপোনাৰ ষ্টাৰ্টিং অন ৰোড প্ৰাইচ অন ৰোড প্ৰাইচ হৈ যাব তাৰপিছত কালাৰ ভেৰিয়েণ্টৰ পৰা বা মডেল ভেৰিয়েণ্টৰ পৰা আপুনি আগবাঢ়ি গুচি যাব গৈ থাকিব আৰু দাম তেনেকুৱা হৈ থাকিব
ইমানখিনি যে আপোনালোকৰ বাবে তেখেতে কলে যে সকলোখিনি বাইকৰ দামো কৈ দিলে মডেলো কৈ দিলে তাৰ বাবে আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিলো আৰু আপোনালোকে যিসকলে ইয়ালৈ আহিব আহি তেখেতকে লগ পাব চেঞ্চত আছে তেখেতে আহি লগ কৰিব তেখেতক সঁচাই বহুত ভাল পাব ঠিক আছে আপোনাক ধন্যবাদ জ্ঞাপন কৰিলো আৰু লগতে তেওঁলোকৰ এই চাইডটো মই চাইডটো অকণমান দেখাই দিওঁ যে এফালে বাইদেউ এগৰাকীক আপোনালোকে ছাৰ্ভিচত আহিলে লগ পাব এগৰাকী বাইদেউ আৰু লগতে আৰু এইফালে কেইবাজনো আছে এইসকলকো অকণমান আপোনালোকক দেখাই দিওঁ এইসকল লোকক আপোনালোকে ইয়ালৈ আহিলে পাব আৰু লগতে এফালে এজন আছে অংকুৰ বৰা নহয় জানো আচ্ছা অংকুৰ মই এজ এ ছাৰ্ভিচ কনচালটেণ্ট আছো আচ্ছা ছাৰ্ভিচ কনচালটেণ্ট তোমাক যদি ইয়াত লগ পাইছোঁ ৰাইজৰ বাবে দুআষাৰমান ক'বলৈ অনুৰোধ জনাইছোঁ আমাৰ তিনিজন টেকনিচিয়ান আছে আমাৰ ছাৰ্ভিচ মেনেজাৰ আছে মই এতিয়া জব কাৰ্ড কনচালটেণ্ট হিচাপে আছোঁ আৰু আমাৰ গোটেইখিনি ছাৰ্ভিচৰ সুবিধা আছে স্পেয়াৰ পাৰ্টছৰ সুবিধা আছে ছাৰ্ভিচিং সম্পূৰ্ণ ৰয়েল এনফিল্ডৰ প্ৰত্যেকখন গাড়ী আমাৰ ইয়ালৈ আহিলে আমি ধুনীয়াকৈ ছাৰ্ভিচ কৰি দিম আৰু আমি কাষ্টমাৰ ছেটিছফেকশ্যনত গুৰুত্ব দিওঁ আৰু কাষ্টমাৰে যাতে নিজৰ প্ৰব্লেমটো শ্বৰ্ট আউট হয় সেই ওপৰত গুৰুত্ব দিওঁ আৰু আহিলে ভাল পাব আপোনালোকে আহক আপোনালোকৰ বাবে তেখেতে দুআষাৰমান ক'লে আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু এইফালে কেইবাজনো আছে লগত এজন এজন যে তেখেতকো অকণমান আপোনাক দেখাই দিওঁ কেনেকুৱা খবৰ খাতি এফালে এজন কাষ্টমাৰ আছে এফালেও এজন আছে কাষ্টমাৰ দেখাই দিছোঁ লগতে আৰু এজন ব্যক্তি যি আছে লগত এজনকো অকণমান আপোনালোকক দেখাই দিছোঁ এফালে ভাস্কৰ দা ভাস্কৰ দাকো মই চেনেললৈ স্বাগতম জনাইছোঁ যি লগতে মোৰ এটা ইউটিউব চেনেল আছে পূৰ্বাঞ্চল আপুনি ছাবস্ক্ৰাইব কৰিব দেই বাইক এখন কিনিবলৈ আহে ঠিক আছে মিৰাজ মোৰ ভাই হয় আচলতে আমি আহিলোঁ ডিলাৰলৈ এখেতৰো চিনাকি মোৰো চিনাকি মানুহ আহিব নোৱাৰিলে অপেনিঙৰ দিনাখন সেইধৰণে আহিলোঁ আৰু দেখিলোঁ যে ৰয়েল এনফিল্ডে বহুত বাইক উলিয়াই দিলে মইতো দুনিয়াত নাছিলোঁ এতিয়া গম পাইছোঁ এখন বহুত ধুনীয়া চালি আছিলে আজি এখন চলাই চালোঁ হাণ্টাৰ নে কি যিটো কমফৰ্টেবল মই পালোঁ আপোনালোকে এখন যদি কেনেবাকে বোলে দেখাত ভাল নাপাব আপোনালোকে এবাৰ চলাই চাব তেখেতে ইয়ালে আহি মেলি যে এটা কথা মোক কৈছে যে নেক্সট ৰয়েল এনফিল্ড ল'ব আৰু ৰাইডলৈও যাব নেক্সট আমাৰ চুকাফা ৰাইডাৰ্ছ ক্লাবত আৰু এজন মেম্বাৰ যি এড হ'ব বুলি মই ইয়াতে কৈ থৈছোঁ সেইজন হৈছে ভাস্কৰ দা আপোনালোকে আহিলে নেক্সট আমাৰ ক্লাবলৈ আপোনাক স্বাগতম জনালো এতিয়াই নে কি কয় এজনটো আমাৰ ক্লাবৰ মেইন মানুহ যি এতিয়া ৰয়েল এনফিল্ড ডিলাৰত তেখেতে যি অ'নাৰ এই ডিলাৰখনৰ আৰু লগতে এইফালে বাইদেউটোত দেখালোৱে লগত আৰু দুজনমান আছে এজনক দেখালোঁ আৰু এইফালে বাইদেউ এগৰাকীও আছে আপোনাক অকণমান পৰিচয় দিবৰ বাবে অনুৰোধ জনালোঁ যিমানখিনি পাৰিলো আপোনালোকক দেখালো আশা কৰিলো আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু অতি সোনকালে মই অন্য এক ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি আছো।